মেজ ভুঁইয়া হত্যাকাণ্ডৰ তদন্তৰ বুজ লৈ সোণাৰী পালেগৈ বিশেষ আৰক্ষী সঞ্চালক প্ৰধান জি পি সিং। চৰাইদেউ থানা চৌহদৰ পৰিৱেশ দেখি অগ্নিশৰ্মা হৈ পৰিল বিষয়াগৰাকী। শতবৰ্ষ গৰকা থানাখনৰ চৌহদৰ কৰ্তব্য ৰূপ শীঘ্ৰে পৰিষ্কাৰ কৰাৰ নিৰ্দেশ দিলে জি পি সিঙে। শতবৰ্ষ গৰকা সোণাৰী থানাৰ পুৰণি গৃহটো সংৰক্ষণ কৰা সম্পৰ্কটো জিলা বিষয়াৰ সৈতে আলোচনা কৰিলে এছ ডি জি পি জি পি সিঙে। কালি যিহেতু যোৰহাটত উপস্থিত হৈছিল আৰু এগৰাকী অ' চিক তৎকালীনভাৱে বদলি কৰা হৈছিল আৰু আজি সোণাৰীত উপস্থিত হয়। সোণাৰীত উপস্থিত হোৱাৰ পিছতে তেওঁ খঙত অগ্নিশৰ্মা হৈ পৰে। যি পৰিৱেশ দেখিবলৈ পালে সেই পৰিৱেশ দেখাৰ পিছতে তেওঁ খং উঠে, খঙত অগ্নিশৰ্মা হৈ পৰে, প্ৰতিক্ৰিয়া ব্যক্ত কৰে আৰু যিটো পৰিৱেশ দেখুৱাইছোঁ যথেষ্ট অসন্তুষ্ট হৈ পৰিছে এছ ডি জি পি গৰাকী। আমাৰ এটা গতানুগতিক প্ৰচেছ, প্ৰত্যেক থানা নিয়মমতে আমাৰ ছিনিয়ৰ অফিচাৰ বছৰেকীয়া এটা ইনস্পেকশ্যন কৰিব লাগে। তো মই আজি সোণাৰী থানা ইনস্পেকশ্যন কৰিবলৈ আহিছোঁ, কালি ডিব্ৰুগড় সদৰ থানা ইনস্পেকশ্যন কৰিম। এইটো গতানুগতিক ইনস্পেকশ্যন আৰু ইয়াত কিমান কি অভাৱ অভিযোগ আছে আৰু যদি এডিশ্যনেল কিবা দিব লাগে সেইখিনি কেনেকৈ কি দিব পৰা যায় সেইখিনি, প্লাছ ইয়াত যিটো নৰ্মেল ৰুটিন ৱৰ্ক এইটো কেনেকৈ চলি আছে এইটো এইখিনি ইনস্পেকশ্যন কৰিবলৈহে মই। শ্বহীদ কনকলতা বৰুৱাৰ আজি 97 সংখ্যক জন্ম জয়ন্তী। শ্বহীদগৰাকীৰ জন্মস্থান গহপুৰৰ বৰঙাবাৰীত উদযাপিত হৈছে জন্মদিনটি। পুৱাই বৰঙাবাৰীস্থিত কনকলতা বৰুৱাৰ প্ৰতিমূৰ্তিত বন্তি প্ৰজ্বলনৰ লগতে পুষ্পাঞ্জলি অৰ্পণ কৰিলে, শ্বহীদক স্মৰণ কৰিলে ৰাইজে। শ্বহীদ কনকলতা বৰুৱাৰ বাসগৃহটো বনাৰ্থ কাৰ্যসূচীৰে উদযাপন কৰা হয় 97 সংখ্যক জন্মদিৱসটি। কনকলতা বৰুৱাৰ জন্মদিৱসৰ কাৰ্যসূচীত অংশ ললে গহপুৰৰ মহকুমাধিপতি আদিত্য বিক্ৰম যাদৱে। জন্ম লাভ কৰা বীৰাংগনা কলংগতা বৰুৱাৰ 97 সংখ্যক জন্ম জয়ন্তীত আমাৰ এটাই কথা যে আমি জন্ম শতবৰ্ষত সমগ্ৰ ভাৰতবৰ্ষ আৰু পৃথিৱীজোৰা, আজি এই ইণ্টাৰনেটৰ যুগত সমগ্ৰ পৃথিৱী অনুভৱ কৰিব যে আমাৰ বৰঙাবাৰীত শ্বহীদ কলংগতা বৰুৱাৰ জন্ম হৈছিল আৰু জন্ম শতবাৰ্ষিকী আমি অনুষ্ঠিত কৰিম এই সংকল্প।